হেল্ল' আজি ৰাস পূৰ্ণিমা আৰু আমাৰ অসমৰ বিভিন্ন শ্ৰী শ্ৰী কৃষ্ণৰ ৰাসক্ৰিয়া অনুষ্ঠিত কৰা হয় আৰু আমাৰ মই যিহেতু শিৱসাগৰৰ হয় আৰু শিৱসাগৰৰ সাফল্যদ্দিন বৰণামঘৰ আহ মানে এই ৰাস মহোৎসৱৰ কাৰণে খুব বিশেষভাৱে মানে বিখ্যাত হয় বহু দূৰ দূৰণিৰ পৰা মানে ভকত বৈষ্ণৱসকল আহে আৰু পুৱাৰে পৰা ইয়াতে চাকি বন্তি জ্ৱলাই শৰাই আগবঢ়াই আৰু ৰাতিলৈ আমাৰ ইয়াতে শ্ৰীকৃষ্ণৰ ৰাসক্ৰিয়া নাটভাগি প্ৰদৰ্শিত কৰা হয় গতিকে যিসকলে ভিডিঅ'টো চাব আহ যদি নিয়াৰেষ্ট কোনোবা আছে এৰ সকলোকে মই মানে আমন্ত্ৰণ জনাইছো আহিব সকলো আৰু মই মানে যিহেতু ওচৰতে হয় গতিকে আজিৰ পৰা ন তাৰিখলৈ যোৱা কালিৰ পৰা আৰু ন তাৰিখলৈকে গোটেই প্ৰগ্ৰেম খিনি চলি থাকিব ভাওনা আছে ন তাৰিখলৈকে গতিকে খুব ভাল লাগে এই পৰিৱেশটো নিজেও তাৰ পৰা আহিছো মই অলপমান ভিডিঅ' কৰিছিলোঁ ইয়াৰ পিছতে এটা মই ভিডিঅ' দিম তাতে মই সেই পৰিৱেশখিনি দেখাবলৈ চেষ্টা কৰিম আজি এতিয়া আহিছো মই আজি মানে ভিডিঅ'টো কিয় আনিছো আজি মোৰ ভিডিঅ'টো অনাৰ প্ৰধান কাৰণটো হৈছে মোৰ বহুখিনি মানে শুভাকাংক্ষীয়ে বা মানে মোৰ টেলিগ্ৰামৰ সৈতে জড়িত হৈ থকা বা মোৰ ইউটিউব চেনেলটোৰ সৈতে জড়িত হৈ থকা বহুতেই জানিব বিচাৰি আছিলে যিহেতু এডিয়াৰী মই গ্ৰেড থ্ৰী পাছ কৰি থৈছিলোঁ আমাৰ ডিপাৰ্টমেণ্টবিলাক যোৱাকালি ঘোষণা কৰিছে আৰু সেই ডিপাৰ্টমেণ্টটোত মই কি ডিপাৰ্টমেণ্ট পাইছোঁ আৰু মোৰ প'ষ্টটো কি হয় বহুতে জানিব বিচাৰি আছিলে মই ইতিমধ্যে এটা ফেচবুক প'ষ্টৰ জৰিয়তে জনাইছিলোঁ যে মই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত চিলেক্ট হৈছোঁ আৰু মোৰ প'ষ্টটো হৈছে এগ্ৰিকালচাৰ এক্সটেনশ্যন এচিষ্টেণ্ট গতিকে মই জনামতে যিসকলে কৰি আছে এই প'ষ্টটো মানে তেওঁলোকে যি মোক জনোৱা মতে পষ্টটো খুব ভাল আৰু মানে কাম কৰি খুব বেছি তেওঁলোকে ভাল পাইছে কোনো ধৰণৰ মানে প্ৰেছাৰ নথকা বা মানে মানসিক অশান্তি নথকা এটা পষ্ট হয় ত' মই ভাবিছোঁ মানে পৰিয়াল পৰিয়ালৰ সৈতে এই কামটো কৰিবলৈ মোৰ কোনো ধৰণৰ অসুবিধা নহ'ব বাকী জেগা মানে ক'ত দিছে ডিষ্ট্ৰিক্টৰ ভিতৰতে হয়নে নে অকণমান আঁতৰত হয়নে এই কথাখিনি কিন্তু মই এতিয়ালৈকে গম নাই পোৱা

তাৰ ভিতৰতে একদম মানে টপ প'ষ্টটো এইটো আছিলে যে এগ্ৰিকালচাৰ এক্সটেনচন এচিষ্টেণ্ট গতিকে মই পাইছো সেইবাবে আৰু এই চাকৰিটোৰ দৰমহা কিমান সেইটো সুধিছিলে ইয়াৰ আপোনাৰ সেই জনামতে ত্ৰিছ ত্ৰিশ হাজাৰ নশ কিমান টকা মানে প্ৰায় একত্ৰিশ হাজাৰ টকা দুয়ে টকা ইফাল সিফাল হ'ব পাৰে কিন্তু প্ৰায় একত্ৰিশ হাজাৰ টকা হয় ইয়াতে দৰমহা মানে ষ্টাৰ্টিংটো আপোনালোকে ইমান পাব উম আৰু সেই বস্তু পাবলৈ নম্বৰ কিমান পাব লাগিব সেইটো মই কৈ দিওঁ আপোনালোকে চাওক এতিয়া আমাৰ পৰীক্ষাটো ৰিটাৰ্ণৰ আছিলে এশ পঞ্চাছ নম্বৰ ঠিক আছে মানে এইচ এছ লেভেলটো মই অলৰেডি পেপাৰখনতো এনালিচিছ কৰিছো যি কেইখিনি কেনেকুৱা আহিছিলে সেইটো ভিডিঅ' চাই ল'ব এবাৰ মানে কেনেকুৱা ধৰণৰ প্ৰশ্ন মই এটেম্প কৰি পিনি এটা মাৰ্কচ পাইছোঁ ভাল মাৰ্কছ এ তাতে মই কৈ দিওঁ আপোনালোকে এশ পঞ্চাছৰ ভিতৰত যদি আপুনি জেনেৰেলৰ হয় আপুনি এশ পঁচিছ যদি পায় বা এশ ত্ৰিশ পায় মই জনামতে এশ ছয়ত্ৰিছলৈকেও পাইছে দেই জেনেৰেল কেটেগৰী হয় মানে ইউ আৰৰ ত' এশ ছয়ত্ৰিছো পাইছে এশ পঞ্চাছৰ ভিতৰত অ'কে তেনেকুৱাও আছে কেণ্ডিডেট আপুনি মানে এশ পঁচিছৰ পৰা এশ ত্ৰিছ যদি পায় ঠিক আছে তেতিয়া আপুনি মানে টপম'ষ্ট প'ষ্টটো পাবই যদি জেনেৰেলৰ হয় যদি আপুনি অ' বি চিৰ হয় মানে অ' বি চিৰ এম অ' বি চি বা এনেকুৱা হেৰি হয় ৰিজাৰ্ভেশ্যনত পায় তেতিয়া আপুনি এশ দহৰ পৰা এশ বিছৰ ভিতৰত যদি আপোনাৰ নম্বৰ থাকে তেতিয়া আপুনি মানে এনেকুৱা ধৰণৰ প'ষ্ট হয়তো পাব পাৰে এতিয়া এইটো এইটোৱেই নিশ্চিত নহয় যে অহাবাৰ সেইটোৱে কাট অফ যাব অকে এনেকুৱা নহয় অহাবাৰ হয়তো ইয়াতকৈ বেছিও যাব পাৰে মই মানে এটা প'ষ্টটো পাবলৈ কেনেকুৱা ধৰণৰ নম্বৰ পাব লাগে মই এইটোৱে কৈ দিছো আপোনালোকে এশ পঞ্চাছৰ ভিতৰত মানে টাৰ্গেট কৰিবই লাগিব যে মই এশ পঁচিছৰ পৰা এশ ত্ৰিশটো মোক লাগিবই তেতিয়াহে মই এটা প'ষ্ট পাম মানে ভাল প'ষ্ট এটা অ'কে তাতকৈ বেছি পালেতো ভালেই কিন্তু সেইটো মানে পাবলৈ চেষ্টা কৰিবই যে এশ পঞ্চাছ নম্বৰৰ প্ৰশ্ন আহিব মই এশ ত্ৰিশ মানে পাবই লাগিব তেনেকে পঢ়িব অ বি চি গৈছিলে আৰু মই তাৰ পৰা মানে প্ৰায় আঠ দহ নম্বৰ বেছি আছিলে অকে মানে সেই মই এশ পোন্ধৰ মানে পাইছিলো আৰু মানে মই একদম ফাইনেলকে ক'ব পৰা নাই যে ইমানেই পাইছিলো বুলি দেই কাৰণ মানে মোৰ সিমানেই লাগি আছে আৰু পাইছোঁ বুলি মানে যিহেতু মই এনচাৰ কি এছ চেক কৰিছিলোঁ তেতিয়া তাৰপাছতে সেইটো আপুনি যদি দহ মান বেছি পাই থৈছে কাট অফতকৈ তাৰপাছত আপোনাৰ স্কিল টেষ্টৰ কথা আহিব এতিয়া স্কিল টেষ্টে বহুতক ডুবাইও দিছে অ'কে কোনোবাই এশ পোন্ধৰ এশ বিছ পাই থৈছিলে কিন্তু স্কিল টেষ্ট বেয়া কৰিলে তো ভাল বস্তু নাপাইছে তেওঁলোকে নাপালে সেইবাবে মই এতিয়াৰ পৰাই আপোনালোকক কৈ থাকোঁ যে যেতিয়া আপোনালোকে ৰিটাৰ্ণৰ প্ৰিপেৰেশ্যন কৰি আছে নহয় সমানে আপোনালোকে স্কিল টেষ্টতো গুৰুত্ব দিয়ক কাৰণ আপোনালোকক

তাতে মোৰ সেই দহ মানটো মোৰ আছিলে আৰু এইফালে মোৰ স্কিল টেষ্টত মানে পঁচিছ নম্বৰৰ স্কিল টেষ্ট তাতে মানে মোৰ একো ভুল নাই হোৱা অল ইনষ্ট্ৰাকশ্যন মই কাৰেক্ট কৰিছোঁ মানে মইতো আগতেও কৈছোঁ যে মই প্ৰেজেণ্টেশ্যন যিটো আহিছে সেইটো মোৰ একদম কমন পৰিছে মানে মইতো চায়ে গৈছিলোঁ ত' সেইটোৱে মোৰ আহিলে ত মানে পচেছৰ ভিতৰত মানে মোক কাটিবলগীয়া একোৱেই নাছিলে তেওঁলোকে চৌবিছ তেইছ পঁচিছ যি দিছে মানে ফুল মাৰ্কছে দিছে আৰু সেইটো কথা আৰু সেইবাবে মই মানে এটা ভাল পোষ্ট পালো এতিয়া যাৰ যাৰ এই পষ্টটো পাইছে বা যোনে যোনে এক্সাইজৰ প'ষ্টটো পাইছে বা যোনেজনে এনফৰ্চমেণ্টৰ প'ষ্টটো পাইছে তেওঁলোকৰ মাৰ্কচ বিলাক এনেকুৱাই আছে তেওঁলোকৰ স্কিল ভাল হৈছে তেওঁলোকে কাট অফতকে সিমানটো তাতকে বেছিও হয়তো বেছি পাই থৈছে অকে মিনিমাম মানে পাঁচৰ পৰা দহটো বেছি পাই থৈছে তেওঁলোকে ঠিক আছে আৰু এইবাৰ যিহেতু অভাৰলেপিং হোৱা নাছিলে মই এটা ইম্পৰ্টেণ্ট কথা কওঁ এইবাৰ যিহেতু অভাৰলেপিং হোৱা নাছিলে কাট অফতকে এক বেছি পোৱা জনেও চিলেকশ্যন পাইছে জানেনে এইচ এছ লেভেলটোত কাট অফতকে অকল এক বেছি পাইছে তেওঁ কিন্তু চিলেকশ্যন পাই গৈছে ফাইনেলত যিটো গ্ৰেজুৱেশ্যনত কিন্তু নাই পোৱা দেই গ্ৰেজুৱেশ্যনত কাট অফতকে পাছ বেছি থকাটো কিন্তু মানে যদি স্কিল ভাল হোৱা নাই নাই পোৱা কিন্তু কিন্তু এই এইচ এছত পাই গৈছে কাৰণ অলৰেডি গ্ৰেজুৱেশ্যন আৰু এইচ এছ দুই পাই থকা খিনিয়ে গ্ৰেজুৱেশ্যনত যিখিনি পাই গৈছে তেওঁলোকৰ নামটো কাট খাই গুচি গ'ল গতিকে এই এইচ এছত বাকীখিনিয়ে সোমাই গ'ল ধুনীয়াকৈ পাই গৈছে তো এবাৰ ৰিটাৰ্ণ ক্লিয়াৰ কৰি লোৱা মানে আপোনাৰ অলমষ্ট মানে দুয়োটাতে যদি ৰিটাৰ্ণ ক্লিয়াৰ কৰি থৈ আপুনি কোনোবা এটা পাবই মানে নাম আহিবই মোৰ মতে দেই যিটো মই মানে বহুতখিনি দেখিলোঁ কথা পাতি পিনি গম পালোঁ চ' বহুত বেছি কষ্ট কৰক ৰিটাৰ্ণটো যেনে তেনে হ'লেও মানে আপোনালোকে ক্লিয়াৰ কৰাৰ পাছত যদি দুইটা ক্লিয়াৰ হৈ যায় এই চেছত আপোনালোকে পাবই গ্ৰেজুৱেশ্যনত যদি কিবা কাৰণে স্কিল বেছি টাহ আহিলে নেপালেও মানে এইটোত পাই যাব আৰু এতিয়াৰ পৰা যদি প্ৰিপেয়েশ্যন কৰি থাকে নহয় গ্ৰেজুৱেশ্যনৰ স্কীলটো যিমানেই টান নিদিয়ক আপোনালোকে পাৰিব কিন্তু মোৰ প্ৰিপেৰেশ্যন দেৰি হৈ গৈছিলে অলপ ষ্টাৰ্ট কৰা সেইকাৰণে মানে মোৰ সেই স্পীডটো মোৰ ইমান বিল্ডআপ নহ'লে মানে ত' মোৰ গ্ৰেজুৱেশ্যনৰ স্কিল বেয়া হ'ল মই জনাই আছোঁ আগতেও ত' সেইখিনি কথা ইম আই মাৰিব পাৰিব দেই এনেকে কয় লোন লব তাৰপৰা ই এম আই মাৰিব মাহৰ শেষত আপোনালোকৰ চলিবলৈ নোযৰিব তেওঁলোকৰ কাৰণে মই কওঁ যাৰ ওচৰত এক পইচাও নাছিলে এক টকাও নাছিলে তেওঁলোকে সোমাই যেতিয়া ত্ৰিশ হাজাৰ টকা পাব বা একত্ৰিশ হাজাৰ টকা পাব বা পয়ত্ৰিশ হাজাৰ টকা পাব তেওঁ কি মূৰ্খ নেকি যে সোমাই পিনিয়ে পিছৰ মাহতে লোনটো লৈ লব হা তাৰপিছত ই এম আই মাৰি থাকিব খাবলৈ নোযৰিব কোনো মানে জানি শুনি কোনোবা মানে জ্ঞানী লোকে এনেকুৱা কাম নকৰে মানে দেই অন্ততঃ এক বছৰ নিজক সময় দিব অকে ষ্টেবুল হব নিজে এক বছৰ নিজক সময় দিব অকে তাৰ পাছত লাহে লাহে তেওঁলোকে ভাবিব যে কি কৰিব লাগিব অকে এতিয়া মোক মানে বহুতে কৈ আছে তুমিনো কি কৰিবা একত্ৰিশ হাজাৰ টকা লৈ পিনি তুমি লোন ল'বা তাৰপৰা মানে লোন লৈ পিনি গাড়ী কিনিবা আমুক কৰিবা তামুক কৰিবা ঘৰ বনাবা তেওঁলোকৰ কাৰণে মই কম শহুৰ দেউতাই ঘৰ বনাই থৈ গৈছে আমাৰ পৰিয়ালটো ধুনীয়াকৈ আকৌ মই ইয়াতে ঘৰ কিয় বনাম লোন মই সেইটো কাৰণে কিয় ল'ম গাড়ী কিনিবা বোলে লোন মাৰিব লাগিব নুজুৰিব সেইবোৰ বাৰু আপোনালোকে চিন্তা কৰিব লাগেনে গাড়ীয়ে কিনিলো যেনিবা মোৰ পৰিয়ালটো এতিয়া সকলোৱে মানে মোৰ ব্ৰাদাৰণিলো তেখেতেও চাকৰি পালে এইবাৰেই মই চাকৰি পালোঁ দুটা মানুহে আমি চাকৰি পালো মোৰ হাজবেণ্ডে কিবা এটা কৰি আছে মোৰ মায়ে এটা পেঞ্চন পাই আছে অ'কে

মোৰ এটা ভিডিঅৰ মাজেদি মই সদায় মানে কাৰোবাক অনুপ্ৰেৰণা কৰো কোনোবা যদি পঢ়িব মন নাই পঢ়া টেবুলত হৈছে তেওঁলোকক মই ডেইলি টপিক দি দিছো যে এই টপিকটো দিছো আজি কিন্তু এই টপিক টুকুৰা পঢ়িব লাগিব আৰু নোট বনাই মোক দেখাব লাগিব তাতে যেতিয়া গ্ৰুপত মই নোটটো দিবলৈ অপেন কৰি দিওঁ সকলোৱে যেতিয়া নোট বিলাক দিয়ে নহয় ইটোৱে কেনেকুৱা ধৰণৰ

তুমি নোটটো দেখালা বুলি কোনোবাই পাছ নকৰে নহয় তেওঁলোকে সেইটো ৰিভিজন দিব তেওঁলোকে এইটো মুখ মনত ৰাখিব লাগিব পৰীক্ষা আগবঢ়ালৈকে পঢ়িব লাগিব গতিকে এইখিনি বস্তু তোমালোকে সদায় পজিটিভলি ল'বা দেই তোমালোকে যে নোটটো দেখালে বা কিবা এটা শ্বেয়াৰ কৰিলে যে সি চাকৰি পাই যাব তুমি নাপাবা সেইটোতো নহয় যিমানে শ্বেয়াৰ কৰিবা তোমালোকক সিমানেই ভাল হ'ব বহুত ভাল হ'ব মই অন্তৰ খুলি দিছো মোৰ যি আছে মই চব দি দিছো মোৰ কিবা লষ্ট হৈছে নেকি আজিলৈকে যি হৈছে চব ভালেই হৈছে ঠিক আছে এতিয়া যদি মই এনেকুৱা হলোহে যে মই কাকো নিদিওঁ ময়ে কৰিম সেনেকুৱা হলে মোকোতো কোনেও সহায় নকৰিলেহে আজি মোৰ টিচাৰ বিলাকে মোক ইমানেই বেছি সহায় কৰে ইমানেই বেছি সহায় কৰে ইমানেই ভাল পায় মই মই বহুত বেছি থেংকফুল ভাবি নাপাওঁ সেই বস্তুখিনি মই আনে দিছে ঠিক আছে এ গতিকে মই সেইটোৱে কওঁ কেতিয়াও চেল্ফি চব ট্ৰাই নকৰিবা মানে মানুহে কয় আজিৰ যুগত চেল্ফি চব লাগে কিন্তু সকলো ক্ষেত্ৰতে চেল্ফি চলে কিন্তু নচলিব দেই সকলোৱে এজনে আজনৰ সহায় হৈ আগবাঢ়ি যাবা

গতিকে এইখিনি কথা আপোনালোকে যি সুধে মই ধুনীয়াকে কম আৰু আজি যদি বহুত দীঘল নকৰোঁ মাত্ৰ মোৰ মনৰ মানে সেই ভাৱখিনি প্ৰকাশ কৰিলো আৰু মই এই পষ্টটোৰ পৰা যথেষ্ট সুখী আহ মানে কাৰণ মোৰ দেউতাইও মানে দেই বুকু যেতিয়া মই মেট্ৰিক দিছিলো তেতিয়াৰ পৰা মানে তেহেঁতে মোক চাইন্সত যে এডমিশ্যন দি দিছিলে পটককেনে তেখেতে সেইটো কাৰণে দিছিলে তেখেতে ভাবিছিলে কি মই এগ্ৰিকালচাৰ পঢ়িম এগ্ৰিকালচাৰ পঢ়ি পিনি মই মানে আহ ভালকে যদি পৰীক্ষা দিওঁ মই এদিন হ'ব পাৰিম দেউতাৰ মানে সপোন আছিলে এতিয়া মই এডিঅ' হ'ব নোৱাৰিলো কিন্তু মই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত সোমাব পাৰিলো নাই আৰু তাতে যদি বহুত বেছি প্ৰেছাৰ থকা এটা জব পাই যোৱা হয় তেতিয়া মানে অলপমানো আপোনালোকে কিবা অন্য় প্ৰিপেৰে মানে ভাবিব নোৱাৰে আৰু সময় দিব নোৱাৰে কিন্তু এই ডিপাৰ্টমেণ্টটো এনেকুৱা হয় মানে একদম প্ৰেচাৰ থকা মানে হেৰি নহয় মানে আপোনালোকে ফিল্ডত যাব লাগে কাম চাব লাগে ৰিপৰ্ট বনাব লাগে মই যিমানখিনিৰ লগত কথা পাতিছো কৰি থকা তেওঁলোকে জনামতে খুবেই তেওঁলোকে শান্তিত কাম কৰি আছে মানে নিজৰ কাৰণেও ধুনীয়াকে সময় পায় গতিকে মই ভাবিছো এইটো মোৰ কাৰণে ভাল খোজ কাৰণ মই যিহেতু ইউটিউবতো আহিছো ইউটিউবৰ জগতখনত মই মানে যিহেতু এইখিনি দেখাম বুলি ভাবি আছো যে পঢ়াখিনি মই ক্লাছ লাহে লাহে দি থাকিম বুলি ভাবিছো এইটোও মানে মোৰ কাৰণে এই চাকৰিটোৱে মোক সহায় কৰিব মানে কৈ আছে আৰু মানে আমাক কবা আৰু কিবা স্কিম আহিলে জনাবা তাৰপিছতে কিবা যদি নাজানো কিবা তোমালোকে ভাল লাগিছে দেই মই ফিল্ডৰখিনি মই কাম কৰি ভালে পাওঁ নিজে খেতি কৰো মই বাম খেতি কৰো মই ধান খেতি কৰো চব কৰো মানে এতিয়া শাক পাচলি খেতি কৰো ধুনীয়াকে মই এই কামটো কৰিছো মানে এইটো গতিকে সেইয়াইচফেকচন থাকিব লাগে যেতিয়া যিটো এটা চাকৰি কৰা হয় নাই ত মই থাকিম এতিয়া মানে মোৰ বিশেষ একো অসুবিধা নাই এতিয়া এই দুই এদিনতে হয়তো আমাৰ কিবা ভেৰিফিকেশ্যন হ'ব সেইকাৰণে গুৱাহাটী যাব লগা হ'ব তাৰ পৰা আহিয়ে মই লৈ লওঁ ছিলেকশ্যন ধুনীয়াকৈ মই ক্লাছবিলাক কণ্টিনিউ কৰি থাকিম ভালকৈ পঢ়ি থাকা বা কিবা থাকিলে কমেণ্ট কৰিবা আৰু তেতিয়াহ'লেতো মেছেজ কৰিবা মই মানে কেতিয়াবা মেছেজবিলাক চোৱা দেৰি হৈ যায় তোমালোকে কণ্টিনিউ মই যদি নাচাওঁ তোমালোকে দুই তিনিটা আকৌ মেছেজ কৰি দিবা তেতিয়া ওপৰলৈ আহিলে মই চাব পাৰোঁ মানে একেলগে পঞ্চাছটামান মেছেজ সোমাই যায় তো মোৰ প্ৰব্লেম হৈ যায় কেতিয়াবা ঠিক আছে তই ভিডিঅ'টো ইমানেই বেছ বহুত বেছি কৰি নাথাকোঁ আৰু নেক্সট মই যেতিয়া ভিডিঅ' আনিম আকৌ মই ক্লাছেই আনিম মানে মই পঢ়াখিনি সোমাই গ'লো চবেই মানে এই পঢ়া ভিডিঅ' বিচাৰিবলৈ ল'লে ন মই সেইটো বস্তু বাদ দিছিলো মানে কিন্তু আজি মই এবাৰ দেখাম তোমালোকে চাবা আৰু এটা ৰিকুৱেষ্ট কৰো মানে যিহেতু মই কনটিনিয়ে তোমালোকক যিহেতু বা আপকামিং বিভিন্ন এক্সামৰ কাৰণে মই যিখিনি পাৰো মানে মোৰ ফালৰ পৰা মই গাইডেঞ্চ দিম বুলি কৈছো গতিকে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা যাতে মই কিবা ভিডিঅ' দিলে ধুনীয়াকে মানে সোনকালে পাই যোৱা অকে থেংক ইউ